이러네. 와우. 라톨. 라톨. 야, 나 원래 누가 이마미? 라스타 블록. 야호 가이스. 오. Hi, welcome to my YouTube channel. Aji ami along goi asu alo khelibo kane. Ya Isan goise mu logot aru ya bhaiti thobole aise silapathat. Silapathat thoi ami ya pa eta garit. Eta ya pa loot homi ja sumo kane. Ayo. আপোনালোকে দেখিছে হৈ পাহাৰটো আমি তাত উঠিম গৈতিয়া আমি আলং পালোহি ভিডিও ভালকে কৰা নহল গুড মৰ্নিং কালি আহি পোৱা দেৰি হল এটো কাৰণে ভিডিও বনোৱা নহল আজি ৰাতিপুৱা এতিয়া দেৰিকে উঠিছো তাকে আপোনালোকক জাগাটো অলপ দেখুৱাবলু চাওঁ আহক আলো ইয়াত মানে বিলাকে আলো বুলি কয় আলং আমি আলো আলং কওঁ পাহাড়টো একে ওপৰতে আছো পাহাৰ Well done. এয়া খেলৰ মাজত বৰষুণ আহি আছে এই আহিলে এইফালে ৰোড আহি আছে এইখিনি বৰষুণ এই যাক গৈ আছে ন বৰষুণখিনি এইফালে চলে ৱাও ৰাথৰ ডেভিডৰ বেটিং চাবিনে ডেভিড জিৰা আউট হৈ বহি আছে বাৰিছ আহেগা শাম কো আহেগা এই আমাৰ হেণ্ডচম পুলিচে খেল হাৰি কিনে খেল চাব আহিছে ভাই কুছ ভি ইয়াৰ হেল্ল' ইয়াত আলমত খেলিবলৈ আহিছিলোঁ ইয়াত বন্ধু উইলিয়াম লগ পালোঁ বহুত দিনৰ মূৰত ইয়াত পুলিচ কৰে ৱেলকাম টু আলো খেল আমি জিকিলোঁ এতিয়া শেষ হ'ল কালিলৈ ঘৰলৈ যাম ৰাতিপুৱাই খেলখন আন এটা ব্লগত দেখুওৱা হ'ব আপোনালোকক চাব দোষটো বুলি ক'ম নেকি তোৰ আজিতো এতিয়া কিমান দিনৰ মূৰত ঘৰলৈ ওলাইছ আমাৰ ৰুদ্ৰদা আহিছে এতিয়া ৰুদ্ৰদা
এবলা হাই কক এয়া সক আপনা লোকে কিমান ধুনিয়া ধুনিয়া জায়গা সালে সাই থাকু লাগে আৰু আগত আৰু ধুনিয়া ধুনিয়া আছে এতিয়া ৰাতিপুৱা হৈ থকা কাৰণে দুপৰা অলপমান হেৰি হৈছে আৰু আগত পোহৰ হৈ গৈ থাকিব আপোনালোকক দেখুৱাই গৈ থাকিম চাৱা হওক আপোনালোকে দেখিছে এইখন হ'ল চিয়াং নদী ব্ৰহ্মপুত্ৰ নদীখনেই অৰুণাচলত এইখন চিয়াং বুলি কয় চিয়াং পাহাৰক ইমান ওপৰত উঠি আছোঁ আপোনালোকে নিজে ভাবি চাওকচোন বহুত ওপৰত মানে একদম পাহাৰৰ টিকনিত উঠি আছোঁ আমি ইয়াত য'তে ত'তে বৰষুণ আকৌ এডোখৰ বৰষুণ ক'ৰবাত বৰষুণ আছে ক'ৰবাত নাই ক'বই নোৱাৰি আৰু এই ডাওখিনি ধৰোগে নেকি হাতেৰে এতিয়া চবেইটো চাই খাব ৰুদ্ৰ প্ৰধান ফাৰ্ষ্ট মানে তই এইটো অভ্যাস নগল আৰু অভ্যাসটো আদা 50 টকা আদা আপোনালোকক অলপ দেখুৱাই ভিডিঅ'টো হেক কৰিব বিচৰা নাই কাৰণ বহুত ধুনীয়া এয়া চক গছ ভাগি তলত পৰি আছে কেনেকৈ ৰাস্তা ব্লক কাটি দিয়াৰ কাৰণে বাচিলোঁ এই ৰাস্তাটোৱে বন্ধ চোন কেনেকৈ যাম এতিয়া আমি এতিয়া যাবলৈ নোৱাৰিম আমি ৰাস্তা ব্লক ৰাস্তা বন্ধ কিয়া হ'ব গাইছে এই ৰূপবাদ তাপ তাপ পৰিছে
আজি ভিডিওটো ইমানতে সামৰণি মাৰিছো আপোনালোকে ভাল লাগিলে কমেন্টত জনাব কেনেকুৱা লাগিলে